ভাৰতবৰ্ষত ইতিমধ্যে খেতিৰ মাটিৰ সংখ্যা কমিছে। এইবিলাক ক'লে মানুহে সমালোচনা কৰে। আপোনালোকে যদি চাই ইয়াৰ গ্ৰ'থ যিটো আছে, নহয় ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ আছে কিন্তু এগ্ৰিকালচাৰ গ্ৰ'থটো কম। সেইকাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়ে কৈছে যে ডাবল অফ দি ইনকাম, খেতিয়কৰ আয় দুগুণ কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়ে বিভিন্ন ধৰণৰ প্ৰচেষ্টা লৈছে। তাৰ কাৰণে পি এম কিষাণ কৈছে, কিন্তু উৎপাদন কম, খোৱা মানুহৰ সংখ্যা বেছি হ'ব, তেতিয়া দামটো বৃদ্ধি হ'বনে নহয় আমি বেলেঞ্চ কৰিব পাৰোঁ। আমাৰ বহু মাটি আজিৰ তাৰিখত খেতি নকৰাকৈ চলিছে। আমি সেইকাৰণে ডাবল ক্ৰপৰ কথাবিলাক চিন্তা কৰিছোঁ, ট্ৰিপল ক্ৰপৰ কথা চিন্তা কৰাইছে, মিঠাতেলৰ দাম কমিছে, সেইকাৰণে পাম অইলৰ কথাও চিন্তা কৰিছে, পাম কমিশ্যন কৰিছে। গতিকে এইবিলাক হাতে পাছে মিলাই পেলাই এই যদি বেলেঞ্চ কৰিব পৰা নাযায় তেতিয়া দাম কিন্তু এনে অৱস্থাত থাকিব। বৃদ্ধি হোৱাটো ডেফিনেটলি মানুহক অকণমান অসুবিধা দিব, কিন্তু এই কথাটো ক'লে ভুল হ'ব যে এক লিটাৰ মিঠাতেল আমি একেদিনাই নাখাওঁ। এই কথা মনত ৰাখিব লাগে। মানুহে যদি কয় মিঠাতেলৰ দাম বাঢ়িছে, হয় তাৰ দাম বাঢ়িছে, মই অস্বীকাৰ নকৰোঁ দেই, দাম বাঢ়িছে এইটো অস্বীকাৰ কৰাৰ কোনো উপায় নাই, কিন্তু ইয়াৰ কাৰো চখ লগা নাই, কাৰো ভাল লগা নাই, কিন্তু অৰিজিনেল যিটো দাম আছে তাৰ লগত বজাৰ দামৰ সামঞ্জস্য আছে নাই সেইটোৱে চাব লগা। আৰু আৰু ধৰক বহুতে কৈছে ধৰক আঁচনিখিনি বেছি হোৱা কাৰণে আছে এতিয়া বস্তুবোৰ মূল্যবৃদ্ধি চাওক। আঁচনিটো মানুহক দিব লাগিবনে নালাগে? আঁচনি আৰু দাম বৃদ্ধিৰ লগত সম্পৰ্ক নাই। আঁচনি দিয়াৰ কাৰণে দাম বৃদ্ধি হৈছে কথা ভাবিব নালাগে। আমাৰ উৎপাদন যিটো ধৰণে হাৰত হ'ব লাগিছিলে উৎপাদনৰ মই ভাবোঁ মোৰ যিটো মই সেই উৎপাদন অকণমান কম হৈছে যেন অনুমান হৈছে। আপুনি যদি অসমৰ কথাবিলাকে চায়, চাপ'জ আমি যদি ইয়াত সৰিয়হ খেতি কৰা হয়, আজি সৰিয়হটো আমি আমদানি কৰিব লগা নহয়, আমি ৰপ্তানি কৰিব পাৰিলোঁহেঁতেন। আমি এতিয়া এখন এটা খেতি কৰি আমি এৰি দিছোঁ, ফুলকবি ওলকবি এইবিলাকতো মানুহে এবাৰেই খেতি কৰিছে, দুবাৰটো কৰা নাই। আপুনি যদি মন কৰিছে নাই, আমাৰ পথাৰবিলাক ওৱান ছিংগল ক্ৰপত চলি আছে, চাউলো পৰি আছে। সেইকাৰণে আঁচনিৰ খুব বেছি আঁচনি হোৱা নাই। অৰুণোদয় আহিছে আৰু দুটামান স্কীম আছে, স্কীমটোৱে ক্ষতি কৰিছে বুলি মই ভবা নাই। ইয়াৰ কাৰণে চৰকাৰো চিন্তিত হৈছে, দাম যে বাঢ়িছে এইটো কথা নহয় যে চৰকাৰ চিন্তিত নহয়। গেছৰ দাম হৈছে আন্তঃৰাষ্ট্ৰীয় মূল্যত গেছৰ দাম বাঢ়িছে, এতিয়া ৰাইজক সেই কথাটো নহয়, ৰাইজে বিচাৰে যে আমাৰ দামটো কম হ'ব লাগে, ৰাইজৰ মুঠতে দাম কম হ'ব লাগে। আৰু ৰাইজে দাম বাঢ়িছে, বিজেপি গভৰ্ণমেণ্টৰ দিনত দাম বাঢ়িছে, বিজেপিয়ে দাম বাঢ়িছে, কোনো গভৰ্ণমেণ্টে দাম বঢ়াই ভাল পাব নেকি? নিশ্চিতভাৱে নহয়। কিন্তু আমি বিচাৰিছোঁ যে খেতিয়কৰ আৰু আৰু এটা দাম বঢ়াৰ লগে লগে মানুহৰ ইনকমো বাঢ়িছে, এই কথা ভাবিব লাগিব। ইনকম নাই বঢ়া বুলি ক'লে ভাবিব, অনুদানবিলাকৰতো আছে, আঁচনিবিলাক আছে, তাৰ লগত চৰকাৰী কৰ্মচাৰীৰ দৰমহা বাঢ়িছে। আৰু ক'ৰবাত ক'ৰবাত আগত যদি ৰিক্সাৰ ভাড়া আছিলে 10 টকা, এতিয়াতো 15 টকা হ'ল গাড়ী ভাড়া আছে, তো সেই হিচাপতো বস্তুৰ দাম বাঢ়িছে, কিন্তু এই কথা মনত ৰাখিব। এই কথা ক'লে ভুল হ'ব যে একপক্ষভাৱে আমি কৈছোঁ উৎপাদন বৃদ্ধি হওক, ইয়াত এভেইলেবল হওক, তাৰ ফলত মূল্যবৃদ্ধি ঠিকে আছে, কালি যি বৃদ্ধি হৈছে এইক্ষেত্ৰত কিবা ব্যৱস্থা কৰিব নোৱাৰিনে? ইয়াৰ চিন্তা চৰ্চা কৰিছে, সেইকাৰণে চাওক, এইটো এটা ইয়াত ভাৰতবৰ্ষত ইতিমধ্যে খেতিৰ মাটিৰ সংখ্যা কমিছে। এইবিলাক ক'লে মানুহে সমালোচনা কৰে। আপোনালোকে যদি চাই ইয়াৰ গ্ৰ'থ যিটো আছে, নহয় ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ আছে কিন্তু এগ্ৰিকালচাৰ গ্ৰ'থটো কম। সেইকাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়ে কৈছে যে ডাবল অফ দি ইনকাম, খেতিয়কৰ আয় দুগুণ কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়ে বিভিন্ন ধৰণৰ প্ৰচেষ্টা লৈছে।